হয়, শিৱসাগৰৰ জাজিৰ পৰা ডিমৌলৈকে 44 কিলোমিটাৰ ৰাষ্ট্ৰীয় 37 নং ৰাষ্ট্ৰীয় ঘাইপথ চাৰিলেনযুক্ত পথলৈ উন্নীতকৰণৰ কাম চলি আছে। কিন্তু আমি বাৰম্বাৰ কৈ আহিছোঁ কি ধৰণে বিসংগতিপূৰ্ণভাৱে এই চাৰিলেনযুক্ত পথটো নিৰ্মাণ কৰা হৈছে। এতিয়া পুনৰ এখন ছবি আমি দেখুৱাব বিচাৰিছোঁ, সেই ছবিখনে উদঙাই দিব চাৰিলেনযুক্ত পথটো কি কিমান বিসংগতিপূৰ্ণভাৱে ইয়াৰ মূল কংক্ৰিট নিৰ্মাণ কৰা হৈছে, সেয়া উদঙাই দেখুৱাব বিচাৰিছোঁ আমি। এয়া হৈছে বৰ্তমান শিৱসাগৰৰ যি প্ৰগতি নাৰ্ছিং হোমৰ সমীপৰ যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথ আছে, সেই ঘাইপথটোত চাৰিলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য চলি আছে। এয়া দেখুৱাইছোঁ এটা বক্স কালভাৰ্ট। এই বক্স কালভাৰ্টটো কিছুদিন পূৰ্বে ইয়াত নিৰ্মাণ কৰিছিলে, কিন্তু ইয়াৰ কংক্ৰিট অতি দুৰ্বল হোৱাৰ বাবে, ইয়াৰ আন্তঃগাঁথনি অতি দুৰ্বল আৰু বিসংগতিপূৰ্ণভাৱে নিৰ্মাণ কৰাৰ বাবেই বৰ্তমান এই যি বক্স কালভাৰ্ট আছিলে, সেই বক্স কালভাৰ্টটো এটা অংশ সম্পূৰ্ণ এঢলীয়া হৈ হাঁৱলি গুচি গ'ল। এয়া আমি দুটা কালভাৰ্ট দেখুৱাইছোঁ, এটা যিটো পোন হৈ থিয় হৈ আছে সেইটোৰ সমান্তৰালকৈ এইটো নিৰ্মাণ কৰা হৈছিলে ইয়াৰ দ্বিতীয়টো কালভাৰ্ট, কিন্তু সেইটো বৰ্তমান খহি ইয়াত গুচি গ'ল। মই ইয়াত স্থানীয় লোক আছে, আটাচুৰ বিষয়ববী আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম। এনেধৰণৰ যদি দুৰ্বল কংক্ৰিট বিসংগতিপূৰ্ণভাৱে কংক্ৰিটৰ নিৰ্মাণ কৰা হয় কি গতি কৰিব? আচলতে আপোনালোকে দেখিলে যে যিটো বক্স কালভাৰ্টটো ইতিমধ্যে এটাৰ পৰা এটা এৰখাই পৰি গৈছে। আমি এটা কথা গম পাইছোঁ যে তলৰ যিটো কম্পেকশ্যন হ'ব লাগে আছিলে মাটি, সেই কম্পেকশ্যনটো উচিত ৰূপত হোৱা নাই, যাৰ ফলশ্ৰুতিত এই কালভাৰ্টটো আজি হাঁৱলি গৈছে। আৰু যিসমূহ ইয়াত সা সামগ্ৰী ব্যৱহৃত সা সামগ্ৰী থাকে, যেনে বালি, চিমেণ্টৰ পৰা আদি কৰি শিল, এই প্ৰতিটো সা সামগ্ৰীৰ কোৱালিটি থাকে। আচলতে কোৱালিটিৰ ক্ষেত্ৰত তেওঁলোকে তাত ফাঁকি দিছে। আচলতে বালি যদি ইয়াত যিটো ইয়াত বালি ইয়াত ব্যৱহাৰৰ কাৰণে ইয়াত উপযুক্ত আছে, সেই বালিটোৱে তেওঁলোকে ইয়াত লগোৱা নাই, ঠিক তেনেদৰে শিল, চিমেণ্ট, আচলতে এই এনেধৰণৰ নিম্ন মানদণ্ডৰ সামগ্ৰী ব্যৱহাৰৰ ফলশ্ৰুতিতে আচলতে এই কালভাৰ্টটো আজি হাঁৱলি যোৱাৰ উপক্ৰম হৈছে। আৰু আমি এটা কথা টাইম ছাত্ৰ সন্থাই পুনৰবাৰ কৈছোঁ যে এনেধৰণে গতিয়ে যদি আচলতে শিৱ কনষ্ট্ৰাকশ্যনে কামসমূহ সমাপন কৰে, তেনেহ'লে আমি এটা কথাই পোনপটীয়াকৈ ক'ব লাগিব যে ৰাইজৰ ধনৰ আচলতে তেওঁলোকে হৰাত কৰাৰ এইটো এটা অভিখণ্ডিত তেওঁলোকে লিপ্ত হৈছে বুলি ক'ব। অনতিপলমে এই গোটেই কামসমূহ ওপৰত পোনপটীয়াভাৱে চকু দিবৰ বাবে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। যদি নকৰে, আমি পূৰ্বতে এটা প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে তেওঁলোকক আমি সোনকালে প্ৰদান কৰিছোঁ, আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যদি এনেধৰণৰ গোটেই যদি কামৰ সমাপন কৰোঁ, আমি টাইমছতে নিশ্চয়কৈ প্ৰতিবাদী কাৰ্যসূচী ইয়াৰ প্ৰত্যুত্তৰ দিবলৈ বাধ্য হ'ম। কি দেখিছে আপুনি স্থানীয় ব্যক্তি এগৰাকী? ইয়াত এটা হাঁহি উঠা কথা, 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো চাৰিলেনযুক্ত পথলৈ উন্নীতকৰণ কৰা হৈছে, আৰু যিধৰণে কৰিব লগা হৈছিলে সেই তেনেকৈ কামখিনি কৰা হোৱা নাই। মই ইয়াৰে বাসিন্দা হিচাপে দেখি আহিছোঁ যেনে NSDLৰ গাইডলাইন হিচাপে যে তলৰ যিটো আগৰ ফুট আছিলে তাক খান্দি তাৰ ঘেলখিনি উঠাই তলৰ পৰা মাটি পেলাই ৰোলাৰ কৰি পেলাই মাটিটো আনিব লাগে, কিন্তু ইয়াত দেখা গৈছিলে যে 3-4 দিনৰ ভিতৰত ইয়াৰ পৰা একদম গোটেই প্ৰগতি হস্পিটেললৈকে মাটি পেলাই ফিল আপ কৰি দিয়া হৈছিলে। আৰু যিটো এতিয়া মাটি, এইবোৰ মাটি বহুতে তোমাৰ 15-20 বছৰ লাগিব। এই পথটো যে এটা উন্নত মানদণ্ডৰ পথ হ'ব তাত সন্দেহ আছে, আৰু তাৰ সন্দেহৰ আজি এই প্ৰতিফলন ঘটিছে এই কালভাৰ্টটোত, যিটো কালভাৰ্ট বনোৱাৰ পিছত এই খহি গৈছে এটা ছাইডে, যিহেতু তাৰ তলত বোকা আছে, তাত মানে যিধৰণে বনাব লাগিছিলে, যিধৰণে নিৰ্মাণ কৰিব লাগিছিলে গাইডলাইন ফ'ল' কৰা নাই। ইয়াত অতি বিসংগতিপূৰ্ণভাৱে পথ নিৰ্মাণ কৰা হৈছে, যিটো অনাগত দিনত 37 নং ৰাষ্ট্ৰীয় ঘাইপথ 4-লেনলৈ উন্নীতকৰণ কৰিলে ৰাইজৰ যি সুবিধা হ'ব বুলি ভাবিছে, সেই সুবিধা নহয়, বৰঞ্চ ৰাইজে জীয়াতো ভুগিব এই পথক লৈ। হয়, মৰণ ফান্দলৈহে পৰিণত হ'ব যদিহে এনেধৰণেই নিৰ্মাণ কৰি থকা হয়। আচলতে যি গাইডলাইন আছে, ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণে যি গাইডলাইন দিছে, সেই গাইডলাইন ফ'ল' নকৰি তেওঁলোকে নিজৰ মইমতালিৰে ইয়াত শিৱা হৰলালকা নামৰ প্ৰতিষ্ঠানটোৱে নিৰ্মাণ কৰি আছে, আৰু বিসংগতিপূৰ্ণভাৱে কংক্ৰিটৰসমূহ নিৰ্মাণ কৰাৰ ফলতে বৰ্তমান ইয়াত বনোৱা নিৰ্মাণ কৰাৰ 1-2 মাহৰ ভিতৰতে ইয়াত বহি গৈছে কালভাৰ্ট, হাঁৱলি পৰি গৈছে। অনাগত সময়ত লক্ষণীয় হ'ব এই বিসংগতিপূৰ্ণ কামৰ আচলতে উচিত তদন্ত হ'বনে, ঠিকাদাৰ প্ৰতিষ্ঠানসমূহক উপযুক্ত শাস্তি তেওঁলোকক বিহিবনে, সেয়া কিন্তু অনাগত সময়ত লক্ষণীয় হ'ব।